নতুনকৈ গ্ৰেড 3 নন টেকনিকেলৰ যিখিনি পদৰ বাবে আবেদন বিচৰা হৈছে এই পদখিনিৰ কাৰণে ফৰ্ম ফিলআপ কিদৰে কৰিব সেই সম্পৰ্কে ভিডিঅ'টোত আলোচনা কৰিম। বহুখিনি কমেণ্ট আহিছিলে এই ফৰ্মখন ক'ত পাব বা কিদৰে ফিলআপ কৰিব, তো গোটেই প্ৰচেছটো ভিডিঅ'টোত দেখুৱাম। তো আপুনি যদি BTR ৰিজন অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন যিখিনি আছে 5খন ডিষ্ট্ৰিক্ট আছে, কোকৰাঝাৰ, চিৰাং, ওদালগুৰি, বাক্সা, তামুলপুৰ, তেনেকুৱা সেইকেইখন ডিষ্ট্ৰিক্টৰ বাসিন্দা নহয় তেনেহ'লে ভিডিঅ'টো স্কিপ কৰিব পাৰে। তো ইয়াতে ফৰ্মখন চোৱা, এইখন আপোনালোকে PDF-টো অনলাইন ডাউনলোড কৰিব পাৰিব, গুগলত চাৰ্চ কৰিলে পাই যাব। চেণ্ট্ৰেল চিলেকশ্যন বৰ্ড বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল কোকৰাঝাৰ তেনেকুৱাকৈ চাৰ্চ কৰিলে বা আমাৰ টেলিগ্ৰাম চেনেলত মই এই PDF-টো দি দিম, তাত গৈ পেলাই আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। তো ইয়াতে চোৱা, প্ৰথমতে লিখিছে যে নেম অফ কেণ্ডিডেট ইন ব্লক লেটাৰ্ছ। তো ইয়াতে আপোনাৰ নামটো লিখিব লাগিব। তো 1 নম্বৰত আপোনাৰ নামটো ব্লক লেটাৰ অৰ্থাৎ কেপিটেল লেটাৰত লিখিব। ছাপ'জ আপোনাৰ নামটো ৰাজীৱ দাস, তো ইয়াতে প্ৰথমতে এটা লেটাৰ লিখিব ইয়াতে। নেক্সট নামটো লিখা হোৱাৰ পিছত এটা গেপ ৰাখিব, তাৰপিছত টাইটেলটো লিখিব। যদি মিডল নেম থাকে তেনেহ'লে মিডল নেমটো লিখিব, এনেকুৱাকৈ এটা গেপ ৰাখি পেলাই নামটো লিখিব। নেক্সট নেম অফ ডিপাৰ্টমেণ্ট, তো বিভিন্ন ডিপাৰ্টমেণ্টবিলাকত বিভিন্ন পষ্ট দিয়া আছে, কিন্তু ইয়াতে এডভাৰটাইজমেণ্টটোত স্পষ্টকৈ উল্লেখ কৰা নাই যে এখন ফৰ্মতে আপুনি গোটেইবিলাক পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব নে নোৱাৰে। কিন্তু গোটেই পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব, কিন্তু এখন ফৰ্মত হ'ব নে নাই সেইটো সম্পৰ্কে কমপ্লিটলি ক্লিয়াৰ নহয়। যদি মই ইনফৰমেশ্যন পাওঁ পিন কমেণ্টত সেইখিনি জনাই দিম বাৰু। আৰু যদি আপোনালোকৰ তেনেকুৱা সঠিক তথ্য আছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিবচোন। এখন ফৰ্মৰ জৰিয়তে গোটেইবিলাক ডিপাৰ্টমেণ্ট, কাৰণ ইয়াতে এটা অপশ্যন দিয়া আছে পষ্ট এপ্লাইড ফৰ। ছাপ'জ ইয়াতে আপুনি জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিলে, পোষ্টৰ নামটো ইয়াত লিখিলে, কিন্তু তেনেকুৱাকৈ বিভিন্ন পোষ্ট আছে, সেই গোটেইখিনি পোষ্ট লিখিব লাগিলে তো এখন ফৰ্মতে হ'বনে নে এক্সট্ৰা কৰিব লাগিব। সেইকাৰণে এইখিনি আপোনালোকৰ যদি সঠিক তথ্য আছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব, তাৰ জৰিয়তে কেণ্ডিডেটছবিলাক উপকৃত হ'ব। ঠিক আছে, এতিয়া নেক্সট আহিলে নেম অফ ডিপাৰ্টমেণ্ট। তো ডিপাৰ্টমেণ্টটো চোৱা, ইয়াতে এডভাৰটাইজমেণ্টখনত ইয়াতে বিভিন্ন ডিপাৰ্টমেণ্টবিলাক দিয়া আছে, যেনেকুৱা ধৰক লেবাৰ এণ্ড এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট আছে, কোঅপাৰেটিভ ডিপাৰ্টমেণ্ট আছে, ফুড পাব্লিক ডিষ্ট্ৰিবিউশ্যন, ট্ৰাইবেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট, তেনেকুৱাকৈ। ছাপ'জ ট্ৰাইবেল এফেয়াৰ্ছ পি ডিপাৰ্টমেণ্ট জুনিয়ৰ এছিষ্টেণ্ট, তেতিয়া আপুনি ইয়াতে নাম্বাৰটোত লিখিব লাগিব ট্ৰাইবেল এফেয়াৰ্ছ পি, এইখিনি ইয়াত লিখি দিব। এটা গেপ লিখি পেলাই প্ৰতিটো শব্দৰ মাজত এটা বক্স এৰি দিব। নেক্সট পষ্ট এপ্লাইড ফৰ, তো জুনিয়ৰ এছিষ্টেণ্ট হ'লে JR এছিষ্টেণ্ট এনেকুৱাকৈ লিখিব। নেক্সট ফাদাৰ, আৰু যদিহে বিবাহিত মহিলা হয় তেনেহ'লে হাজবেণ্ডৰ নেমটো ইয়াত লিখি দিব। ঠিক আছে, নেক্সট পাৰ্মানেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছত লিখিব ভিলেজটো লিখিব VILL এনেকুৱাকৈ লিখি পেলাই এটা গেপ ৰাখি পেলাই ইয়াতে আপোনাৰ ভিলেজ নেমটো লিখি দিব। নেক্সট পোষ্ট অফিচ বুলি দি পেলাই এটা গেপ ৰাখি পেলাই পোষ্ট অফিচ নেমটো লিখিব, তেনেকুৱাকৈ। এইফালে পিন নম্বৰটো লিখিব 781 এনেকুৱাকৈ। ঠিক আছে, নেক্সট ডিষ্ট্ৰিক্ট, কোনখন ডিষ্ট্ৰিক্ট হয়, বাক্সা নে তামুলপুৰ নে কোকৰাঝাৰ নে চিৰাং ওদালগুৰি, এইকেইখন ডিষ্ট্ৰিক্টেই হ'ব যিহেতু, এইকেইখন ডিষ্ট্ৰিক্টৰ নাম যোনটো হয় আপোনাৰ সেইটো লিখিব। নেক্সট প্ৰেজেণ্ট এড্ৰেছ, এইটো হৈছে পাৰ্মানেণ্ট এড্ৰেছ। আৰু প্ৰেজেণ্ট এড্ৰেছটোতো তেনেকুৱাকৈ বৰ্তমান কোনটো এড্ৰেছত থাকে সেই এড্ৰেছটো ইয়াতে ভিলেজ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট, পিন নাম্বাৰ, PS তেনেকুৱাকৈ এইখিনি লিখি দিব। ঠিক আছে, নেক্সট আহিলে ডেট অফ বাৰ্থ। তো ডেট অফ বাৰ্থটো কেনেকৈ লিখিব, ছাপ'জ আপোনাৰ জন্মদিনটো 1/1/1993, ঠিক আছে, তেতিয়াহ'লে বা 1/1/1994, 1 জানুৱাৰী 1994 ধৰিলোঁ, তেতিয়াহ'লে আপুনি ইয়াতে লিখিব 01, এটা গেপ এৰিব 01, যদি জানুৱাৰী হয় 02 লিখিব, যদি ফেব্ৰুৱাৰী হয় 02 ছাপ'জ লিখিলোঁ, ফেব্ৰুৱাৰী 94ত জন্ম তেনেহ'লে ইয়াতে 94 এনেকুৱাকৈ লিখি দিব। ঠিক আছে, ইয়াৰে পিছত কমিউনিটি, তো কমিউনিটিটো ইয়াত লিখিব আপোনাৰ কোনটো কমিউনিটিৰ হয়। নেক্সট আহিলে মেৰিটিয়েল ষ্টেটাছ, যদি মেৰিড হয় ইয়াতে মেৰিড লিখিব, আৰু ছিংগল হ'লে ছিংগল লিখিব। ঠিক আছে, নেক্সট ছেক্স, ইয়াতে মেল নে ফিমেল এইটো লিখিবা, যদি মেল হয় মেলত টিক কৰিবা, ফিমেল হ'লে ফিমেলত টিক কৰিবা। ঠিক আছে, নেক্সট আহিলে কাষ্টটো আপোনাৰ জেনেৰেল হ'লে জেনেৰেল, SC ST OBC আদাৰ্ছ, যদি আদাৰ্ছ হয় তেনেহ'লে আদাৰ্ছত টিক কৰি দিবা। ঠিক আছে, নেশ্যনেলিটিটো এইটো ইণ্ডিয়ান হ'ব, INDIAN। নেক্সট আহিলে ফিজিকেলি হেণ্ডিকেপ, যদি হয় তেনেহ'লে য়েছটোত টিক কৰি দিবা, আৰু যদি ন' হয় ন'টোত টিক কৰিবা। ঠিক আছে, আৰু যদি হয় তেনেহ'লে কিমান পাৰ্চেণ্ট, তেনেহ'লে ইয়াতে ডিটেইলছটো লিখিবা কিমান পাৰ্চেণ্ট হয় আপোনাৰ ডিছেবিলিটি। নেক্সট আহিলে প্ৰেজেণ্ট অকুপেশ্যন, যদি আপুনি বৰ্তমান কিবা কৰে তেনেহ'লে লিখিব, যদি নকৰে এইটো NA বা নট এপ্লিকেবল লিখি দিব পাৰে। ঠিক আছে, নেক্সট আহিলে ট্ৰেজাৰী চালান বা IPO নাম্বাৰ, তো যিখন আপুনি ফিজ কাটিব 300 ৰুপিজ জেনেৰেল বা
OBC হলে আৰু ST বাকি ক্যাটাগৰী ST SC হলে 200 rupeesৰ IPO বা ট্ৰেজাৰী চালান কাটিব লাগিব তো সেই চালানৰ IPO নাম্বাৰটো ইয়াতে লিখিব আৰু ডেটটো লিখিব কোন দিনা কাটিছে আৰু প্লেসটো লিখিব ইয়াৰ পিছত আহিলে কোৱালিফিকেশন নেক্সট পইণ্টটো হৈছে 14 নম্বৰত এইটো এডুকেশনাল কোৱালিফিকেশন HSLC অনৱাৰ্ড অৰ্থাৎ মেট্ৰিকৰ পৰা এতিয়ালৈকে যিমানখিনি পাস কৰিছে ইয়াতে লিখি যাব প্ৰথমতে লিখিব HSLC ইয়াত লিখিবা HSLC সাবজেক্ট কি আছিল সাপোজ এছামিজ আছিল এছামিজ ইংলিশ হিন্দী বা জেনাৰেল সায়েন্স ম্যাথছ তেনেকুৱা সাবজেক্টবিলাক কমা দি পেলাই লিখিবা নেক্সট বোৰ্ড বা ইউনিভাৰ্সিটি যদি সেবা হয় তেনেহলে ইয়াতে CBA সেবা লিখিবা আৰু যদি অন্য বোৰ্ড হয় যেনেকুৱা ধৰা CBSC হয় তেনেহলে CBSC লিখিবা নেক্সট ইয়াৰ কোন ইয়াৰত আপুনি পাস কৰিছে হেতু ইয়াতে লিখিবা সাপোজ 2011 ত পাস কৰিছে 2011 লিখি দিবা ইয়াতে নেক্সট পার্সেন্টেজ কিমান পার্সেন্ট পাইছা ইয়াতে পার্সেন্টেজটো বহুৱাই দিবা নেক্সট আহিলে HSLC পিছত ইয়াত লিখিবা HS যদি আপোনাৰ সাবজেক্টবিলাক লিখিবা ইয়াতে সায়েন্সৰ হলে ফিজিক্স কেমিষ্ট্ৰি ম্যাথছ বায়োলজি তেনেকুৱাকৈ ম্যাথছ পিছত ইংলিশ এছামিজটো থাকিবই আৰ্টছ কমাৰ্চ তেনেকুৱাকৈ সাবজেক্টবিলাক ইয়াত লিখিবা তাৰ পিছতে ইয়াতে আপোনাৰ ইউনিভাৰ্সিটি বা বোৰ্ডৰ নাম আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিল হলে AHSEC লিখিবা যদি অন্য হয় বা CBSC হয় CBSC লিখিবা আৰু চনটো লিখিবা আৰু ইয়াতে পার্সেন্টেজটো দি দিবা নেক্সট আহিলে BA BSc BCom BTech যি হয় হেতু ইয়াত লিখিবা তাৰ পিছতে সাবজেক্টটো লিখিবা বোৰ্ড বা ইউনিভাৰ্সিটি গুৱাহাটী ইউনিভাৰ্সিটি হলে GU তেনেকুৱাকৈ লিখি পেলাই ইয়াতে পাস কৰা চনটো লিখিবা আৰু পার্সেন্টেজটো লিখি দিবা এইখিনিত এনেকুৱাকৈ যিমান আপোনাৰ কোৱালিফিকেশন আছে বা ডিপ্লোমা কম্পিউটাৰ ডিপ্লোমাৰ বিষয়ে ইয়াতে লিখিবা যেটো কোৰ্স হয় আপোনাৰ তাত সাবজেক্টটো লিখি দিবা কোনটো ইনষ্টিটিউটৰ পৰা পাস কৰিছে বা বোৰ্ডটো লিখিবা পাস পার্সেন্টেজ এই গোটেইখিনি দি দিবা ইয়াৰ পিছত ইয়াত আপোনাৰ নামটো যেটো নাম আপোনাৰ হয় সেই নামটো ইয়াতে লিখিবা ক্যাপিটাল লেটাৰ লিখি দিবা ডু হিয়াৰ বাই ডিক্লেয়াৰ ডেট এইখিনি থাকিব আৰু ইয়াতে আপোনাৰ সিগনেচাৰটো কৰি দিব ফুল সিগনেচাৰ কৰিব শৰ্ট সিগনেচাৰ নকৰিবা যেটো সিগনেচাৰ আপোনাৰ ফুল সাইন হয় হেতু স্পষ্টকৈ ইয়াতে সাইন কৰিবা নেক্সট আহিলে মোবাইল নাম্বাৰটো ইয়াত দি দিবা তাৰ পিছতে ডেট ফৰ্ম ফিল আপ কৰা ডেটটো দি দিবা আৰু ইয়াৰ পিছত নেক্সট এখৰ স্টেপটো হৈছে আপোনাৰ কি কপিজ অফ ডকুমেন্টস টু বি attached as proof হিচাপে এই সাৰ্টিফিকেটটো অৰ্থাৎ মেট্ৰিকৰ এডমিট বা বাৰ্থ সাৰ্টিফিকেট এটো দি দিব লাগিব এই সাৰ্টিফিকেট এটো টিক কৰি দিবা যেটো দিছা তাৰ পিছতে কাষ্ট সাৰ্টিফিকেট যদি আপোনাৰ কিবা কাষ্ট আছে জেনাৰেল হয় নালাগে দিব বাকি হলে কাষ্ট সাৰ্টিফিকেট দিব লাগিব তো ইয়াতে টিক কৰিবা নেক্সট BTR এৰিয়া ৰেসিডেন্স সাৰ্টিফিকেট তো এইখন VCTC ৰ পৰা ল'ব লাগিব যদি আপোনাৰ জেনাৰেল ক্যাটাগৰী হয় বাকি ST SC হলে নালাগে সেইখন সাৰ্টিফিকেট দিলে হৈ যাব ফিজিক্যালি হ্যান্ডিক্যাপ সার্টিফিকেট যদি আছে তেনেহলে দিবা নাথাকিলে নালাগে এডুকেশনাল কোৱালিফিকেশনস অৰ্থাৎ তাত আপোনাৰ সার্টিফিকেট আৰু মাৰ্কশিট বিলাক ফটোকপি দি দিবা নেক্সট ট্ৰেজাৰী চালান বা IPO এখন অৰিজিনাল দিব লাগিব ট্ৰেজাৰী চালানখন ৰিসেন্ট পাসপোর্ট সাইজ ফটো 3 কপি ফটো গাঠি দিবা আৰু পোস্টাল স্ট্যাম্প লগোৱা 5 টকা পোস্টাল স্ট্যাম্প লগোৱা এনভেলপ এটা দিবা আৰু অন্য যদি কিবা আপোনাৰ কম্পিউটাৰ ডিপ্লোমা বা এইবিলাক দিছে ইয়াতে লিখি দিব পাৰা ঠিক আছে আৰু এইখিনি অফিচিয়েলি ইউজ হ'ব ইয়াতে কোন ধৰণৰ লিখিব নালাগে তো এনেকুৱাকৈ আপোনালোকে ফৰ্মখন ফিল আপ কৰি পেলাই যেটো এড্ৰেছ দিয়া আছিল 20 নৱেম্বৰৰ আগতে পোৱাকৈ ডাইৰেক্টলি ড্ৰপ বক্সত দি দিব পাৰা জমা নাইবা 20 নৱেম্বৰ 2024 5 PM ৰ ভিতৰত পোৱাকৈ এই যেটো এড্ৰেছ আছে এই এড্ৰেছটোত আপোনাৰ এপ্লিকেশন ফৰ্মখন পঠাব লাগিব হাৰ্ড কপিটো বা ডাইৰেক্টলি ড্ৰপ বক্সত গৈ পেলাই জমা দিব পাৰিব আৰু যদি কোনোবা ক্যান্ডিডেটে জানে যে এখন ফৰ্মতে গোটেইখিনি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব নেকি বা কেনেকুৱা প্ৰসেছ হয় যদি সঠিক তথ্য আছে তেনেহলে কমেন্ট বক্সত এইখিনি কমেন্ট কৰিব ধন্যবাদ